মৰ্নিং আৰু এতিয়া ৰাতিপুৱা হয় ৰাতিপুৱা ৰখাই দিছোঁ টাইমটো আজি 2 অক্টোবৰ আৰু বৰ্তমান 6:20 হৈছে Saturday Sunday October and yeah today আমাৰ আজি প্লেনটো হ'ল আমি এতিয়া মৰ্নিং হৈছে মৰ্নিঙত এতিয়া কি বুলি কয় আজি যাম মিজোৰাম চ' এতিয়া আমি ৰেডি হৈ লওঁ আৰু মই ধুনীয়াকৈ ওপৰৰ পৰা ধুনীয়াকৈ শ্বৰ্ট লওঁগৈ ধৰণৰ শ্বৰ্ট লওঁ আৰু অ'কে বাহিৰত ৰখাই দিছোঁ অলপ to show you the outside and yeah it is really beautiful morning just look so here hotel naam likha ase naki okay I fly my drone okay it's a fresh morning really you know dunia laise really cool here mane eta beleg eta anubhav aro jega to thanda amar nisina goromo nohoy baru so hekane cool like place is like yeah really just cool place aru mo pop view longe so ekon hotel te asilu bahut dangor hoy aru ephale view ase amar ultimate এখানে হল Kohima আৰু বহুত ডাঙৰ আছে 102 এটা কমন so you can see okay এটা চাব পাৰে নাগামিছ লাগিছে কেলে নাগামিছ কথা পাৰি ইমান ধুনীয়া একদম খালি ক্লাউডছ নাই আজি পুৰা এটা মানুহ সুধিলো অলপ নাগামিছতে কিবা কবি না কৈছে নাই নকব বহুত মানে ড্ৰোনখন ফ্লাই কৰা কাৰণে হাতি আহিছে চাবৰ কাৰণে মোক এটো কি হয় এটো কেনেকৈ উৰে না ফুৰিবৰ কাৰণে okay let's go I just took some beautiful shots so এই হল জাপো হোটেল আৰু আমি ষ্টে কৰিলো ৰাতি আৰু এতিয়া মৰ্নিংত আমি চেক আউট কৰিম আৰু আজি আমি ইনফো যাব এতিয়া বৰ্তমান ধুনীয়াকৈ শ্বট ব্লগ লৈ ললো মৰ্নিং শ্বট আৰু খুবেই ভাল লাগিছে ইয়াত থাকিও পিসফুল হয় থাকিবলৈ জেগাটো সো আপোনালোক আহিব পাৰিব ইয়াত ধুনীয়াকৈ পাৰ্কিং প্লেচেছ আছে সো ডেফিনেটলি চেক আউট কৰিব সো এতিয়া আমাৰ যোৱা টাইম হৈ গ'ল এটা আমি হোটেলৰ পৰা যাওঁ ইম্ফল যাম আৰু ব্ৰেক চেকিন ঘুমিয়ে লওঁ গাড়ীত ধুনীয়াকৈ ধুনীয়াকৈ ৰেডি হৈ গৈ থাকিম আৰু ইম্ফল যাম তাত গৈ ধুনীয়াকৈ ড্ৰোন শ্বট ল'ম ফটো চটো আৰু তাত গৈ থাকিম এদিন আৰু তাৰপিছত আহিম তাৰপিছত ঘৰলৈ আহিম অ'কে হেণ্ড বেগ টানি ধুনীয়াকৈ বলো সো এতিয়া ব্ৰেকফাষ্টটো কৰি লওঁ তাৰপৰা আমি গৈ থাকিম আৰু এতিয়া টাইম হৈছে আমাৰ ৰাইট নাও ইট ইজ লাইক 8:20 এণ্ড ইট ইজ Sunday এণ্ড 2 October ইয়াত ব্ৰেকফাষ্টটো কৰি লওঁ ধুনীয়াকৈ সজাই মিলাই দিছোঁ so right now we are done here and আমি এতিয়া যাওঁগৈ হেল্ল' কেনেকুৱা লাগিলে নিশ্চয় খুব ভাল লাগিলে অৱশ্যে কহিমাত আগতে যেনেদৰে যিমান ঠাণ্ডা আছিল তাতকৈ এতিয়া বৰ্তমান ঠাণ্ডাৰ পৰিমাণটো অলপ কমি গৈছে যিহেতু পপুলেশ্যন হয়তো বৃদ্ধি হৈছে তেনেকুৱা কাৰণটো হ'ব পাৰে আৰু তথাপিতো আমি এতিয়া বৰ্তমান কহিমাত যি এদিন দুদিন থাকিলোঁ সঁচাই বৰ ভাল লাগিলে পৰিৱেশটো আমাৰ গুৱাহাটীতকৈ বহুত ধুনীয়া ঠাণ্ডা নহয় গৰমো নহয় তাৰ মাজত থাকি সঁচাই ভাল লাগিলে আৰু এতিয়া বৰ্তমান আমি ইয়াৰ পৰা আকৌ মণিপুৰলৈ যাম বুলি ভাবিছোঁ তাত কেনেকৈ ধৰণৰ প্ৰাকৃতিক সৌন্দৰ্য আছে কি আছে তেওঁলোকৰ লোকসকলে কেনেদৰে বসবাস কৰে কি কৰে সেইখিনি আমি জানিবৰ কাৰণে বা চাবৰ কাৰণে যাম বুলি ভাবিছোঁ আপোনালোক আমাৰ সংগত থাকিব তাৰ বাবে অনুৰোধ জনালোঁ ব'লক আমি এতিয়া গৈ থাকৰ হয় হয় হেল্ল' এওঁ কয় নাই আমি এতিয়া মণিপুৰৰ পৰা যাব ওলাইছোঁ আমি মণিপুৰ গৈ আছোঁ কনফিউজ হৈ গৈছে অ'কে চলো চলতে দাদাৰ লগত আহিছোঁ বুলি ক'লে মুনেছ কৰি গৈছিলি অ'কে বাই বাই টাটা ভালকৈ যাব দেই আপোনালোকে আমি আপোনালোকৰ পাছে পাছে গৈ আছোঁ So let's go.
পিছে পিছে আমি আগে আগে হয় হয় আপোনালোকে আগে গৈ থাকক It was a great time here and we spent together. And so let's go to next location. বৰ্তমান আমি আহি এতিয়া তেল ডিপু তাৰ তেল সুমিয়াবলৈ ৰখা হৈছে অ'কে আৰু হোটেলত খুবেই ভাল লাগিলে আপোনালোকে ডেফিনেটলি আহিব পাৰে সেইখন হোটেলত থাকিবৰ কাৰণে মানে যোৱাকালি পৰা টায়াৰ্ড আছিলোঁ ধুনীয়াকৈ হৈ গ'ল আৰু একো প্ৰব্লেম নাই বিন্দাছ হৈ গ'লোঁ ৰাতিপুৱা উঠিছিলোঁ একো টায়াৰ্ডো নাই হোৱা মানে গাড়ী পূৰা কমফৰ্টেবল কটা চ' ইয়াত ধুনীয়া তেল ডিপুত তেল সুমিয়াই লৈছোঁ তাৰপৰা আজি গৈ আছোঁ মিজোৰাম চ' লেটছ গ' যাবই আৰু অকণমান ডিস্কো মাৰি থাকিলে কি হ'ব আমি তেল সুমিয়াই ল'লোঁ অৱস্থা হৈছে বোকা পোট খাই মামা তাত বোকা পোট খাই খাই আহি আছে আৰু হয় ৰাস্তাটো বহুত বেয়া দেই কহিমাৰ পৰা বহুত বেয়া আছে ইম্ফাললৈকো ইম্ফাল বেয়া তালৈকো মানে বহুত বেয়া আছে আৰু 5 ঘণ্টা 6 ঘণ্টা লাগি যাব মেবি যদি ৰাস্তা ব্লক হয় মেবি আই ডণ্ট ন' বাট মাই গড পূৰা গাড়ী লাহে লাহে যাব নোৱাৰে চ' সেইকাৰণে কি কৰিব আৰু গৈ আছোঁ আৰু চ' আমি ইয়াত ৰখি আছোঁ ৰাস্তাত কমচে কম 1 ঘণ্টামান হৈ গ'ল নেকি ৰখি থকা শুনিবা আৰু ৰাস্তাটো বহুত বেয়া মানে একচুৱেলি বাকীখিনি ঠিকে আছিলে কহিমালৈকো আৰু এইখিনিহে বহুত বেয়া আৰু পূৰা ট্ৰাক জাম লাগি আছে অ'কে উই আৰ ৱেইটিং এণ্ড বাপৰে বাপ যিটো ট্ৰেফিক মাই গড মানে আৰু কি কৰিম আৰু ৰাস্তাতে বহুতে ৰখিছোঁ আজি পূৰা ভিৰ আৰু ৰাস্তাটো তামান বেয়া আৰু ইয়াতে ৰখিছোঁ আমাৰ সিখন গাড়ীৰ কাৰণে চ' তাৰপৰা গৈ থাকিম পূৰা গাড়ী চা বোকাই পোট খাই গৈছেগৈ গাড়ীৰ পৰা বোকা খাই গৈছে চ' বৰ্তমান আমি আহি আছোঁ ৰাস্তাত আৰু একচুৱেলি এইখিনি বহুত ৰাস্তা বেয়া আছিলে দেই অলপ হয় 1 ঘণ্টামান মানে ৰাস্তাত বহুত বেয়া পালোঁ তাৰপৰা ৰাস্তা ভাল পাইছোঁ আৰু মানে একচুৱেলি ডাঙৰ ডাঙৰ এইবিলাক ট্ৰাকবিলাক যোৱাৰ কাৰণে বেয়া আৰু মই শুই গ'লোগৈ একদম মানে পূৰা অকণমান দেই ভাগৰ লাগি আছিলে চ' আৰু মোৰ পাছফালে ভিউটো চাব আহিছিলে কি ধুনীয়া মানে পূৰা কঠীয়াখিনি গৰু ডাঙৰ চাৰিয়ে লাগিছে So right now 2:35 हो गया है और हम लोग अभी पहुंच गया है मणिपुर एंड यू कैन सी 2:35 আৰু পুৰা প্লেন হয় জেগাবিলাক দেই আৰু যেতিয়াৰ পৰা কহিমাৰ পৰা ওলাই আহিছোঁ ৰ'দটো দেখাই নাই পুৰা ফুল্লি ডাৱৰ পুৰা কুঁৱলী নিচিনা পুৰা আৰু ঠাণ্ডা হয় জেগাটো মানে নৰ্মেলে আমাৰ তাত যেনেকৈ নৰ্মেল আছে ন চ' ইয়াতো একেই
মানে গ্ৰাউণ্ড পাহাৰ নহয় পাহাৰ আছে চাইডে চাইডে আছে আৰু পাহাৰত সেনেকৈ আৰু যাওঁ কি হৈছে আৰু হোটেল চাই লওঁ এতিয়া তাৰপৰা ধুনীয়াকৈ থাকিম আৰু চেষ্টা কৰিম আৰু কি কি আছে দেখাবলৈ চেষ্টা কৰিম চ' লেটছ গ' এণ্ড চ' এইখনে টাউন ক্লাছিক চিধা গৈ আছে যে মানুহবিলাকে লাইট লাইট আছে তো সিহঁতি জানে हाँ वो होटल इम्फल थोड़ा आगे जो आके क्लासिक पार्क करके जो थोड़ा आगे में है ना চ' আজি 2 অক্টোবৰ আমি ইম্ফল পাই গ'লোহি আৰু এতিয়া আমি ৰাতি আৰাম কৰিছোঁ এণ্ড আৰু চাহ তাহ খালোঁ ধুনীয়াকৈ আৰু বাকী ডিনাৰ কৰিমগৈ আৰু কালি মৰ্ণিঙত আমি যাম কি কয় এইটো কানটাক মৰ্ণিঙত আমি লকটাক লেক যাম লকটাক লেক ইয়াৰ পৰা বেছি দূৰ নহয় আৰু আমি টাউনতে আৰু আছোঁ হোটেলত এণ্ড টুমৰ মৰ্ণিং আমি ইয়াৰ পৰা যাম দুটা জেগা যাম ফুৰিবৰ কাৰণে আৰু আজি ৰাস্তাটো 30 কিলোমিটাৰ বহুত বেয়া আছিলে আৰু সেইডোখৰতে বেছি টাইম লাগি গ'ল এণ্ড বহুতখিনি ঠেকেচ মানে কি ক'ম আৰু ৰাস্তাটো বহুত খলা বমা আছিলে দেন বাকীখিনি ঠিকেই পালোঁ আৰু বৰ্তমান আৰাম কৰি শুই যাওঁ কালি ৰাতিপুৱা ধুনীয়াকৈ মৰ্ণিঙত আমি তাত যাম তাত দেখামগৈ সেইখিনি আৰু